এখন পত্ৰই এতিয়া কপনি তুলিছে কৃষ্ণচূড়াৰ দেশ গুৱাহাটী বিশ্ববিদ্যালয়ত। কেইজনমান ব্যক্তিয়ে ৰহস্যজনক পৰিচয়েৰে দেশৰ ৰাষ্ট্ৰপতি আৰু প্ৰধানমন্ত্ৰীলৈ লিখা এই চিঠিখনে কেৱল ৰহস্যই নহয়, এই অপমানো যেন কৰিছে অসমীয়া জাতিটো। দেশৰ ৰাষ্ট্ৰপতিলৈ লিখা এখন বিস্ফোৰক পত্ৰ। মুকেশ সিং, কল্পনা চৌধুৰী, সমৰেশ দত্ত, প্ৰশান্ত কুমাৰ, ৰাহুল ঝা আৰু MMM ৰহমান, ৰহস্যজনক পৰিচয়ৰ এই ছজন ব্যক্তিয়ে লিখা পত্ৰখনক লৈ এতিয়া চাঞ্চল্য গুৱাহাটী বিশ্ববিদ্যালয়ৰ লগতে ৰাজ্যৰ বৌদ্ধিক মহলত। নিজকে বিশ্ববিদ্যালয়ৰ শুভাকাংক্ষী বুলি দাবী কৰা লোককেইজনৰ অভিযোগ, UGCৰ নামত PhDৰ সৈতে খেল খেলি আছে গুৱাহাটী বিশ্ববিদ্যালয়ে। প্ৰধানতঃ বিশ্ববিদ্যালয়ৰ অসমীয়া বিভাগক আক্ৰমণৰ লক্ষ্য কৰি লৈ লিখা পত্ৰখনত আৰু কোৱা হৈছে, বিশ্ববিদ্যালয়ৰ অসমীয়া বিভাগে পাইকাৰী হাৰত দিয়ে PhD। অখ্যাত পৰিচয়ৰ এই ছজন ব্যক্তিৰ অভিযোগক লৈ জাঙোৰ খাই উঠিছে গুৱাহাটী বিশ্ববিদ্যালয়ৰ সমগ্ৰ অসমীয়া বিভাগটো। যিখন পত্ৰ প্ৰেৰণ কৰিছে, সেই পত্ৰখনত পত্ৰখনৰ যিখিনি বিষয়বস্তু, সেই বিষয়বস্তুখিনি সঁচাকৈয়ে আমাৰ বিশেষকৈ অসমীয়া জাতিটোকে অপমান কৰিছে বুলি মই ভাবোঁ। আৰু অসমীয়া বিভাগটোৰ এক ধৰণৰ ঐতিহ্যশালী এটা বিভাগ। এতিয়া যিবোৰ কথা উঠি আছে গৱেষকৰ যোগ্যতা লৈ পেলাই, ডক্টৰ মানিকান্ত কাকতিৰ থেচিছ কোনে পৰীক্ষা কৰিছিল আমি যদি চাওঁ, তেতিয়াও আমি এই কথাবিলাকৰ ভূ পাওঁ। জাঙোৰ খাই উঠিছে অসমীয়া বিভাগৰ গৱেষক ছাত্ৰ ছাত্ৰীসকলো। একে সুৰতে তেওঁলোকে ক'লে, এয়া ষড়যন্ত্ৰ অসমীয়া ভাষা সংস্কৃতিৰ বিৰুদ্ধে। আৰু তেওঁলোক যদি সঁচাকৈয়ে শুভাকাংক্ষী হয় আমাৰ বিভাগৰ বা আমাৰ গোটেই বিশ্ববিদ্যালয়ৰ, তেতিয়াহ'লে তেওঁলোকে নিজৰ প্ৰকৃত পৰিচয় প্ৰথমতে দিয়ক। আমি সকলোৱে ভাবোঁ, সকলোৱে জানেও, গুৱাহাটী বিশ্ববিদ্যালয়ৰ অসমীয়া বিভাগটো আচলতে অকল এটা বিভাগ নহয়, অসমীয়া ভাষা সাহিত্য সংস্কৃতিৰ আচলতে প্ৰাণকেন্দ্ৰস্বৰূপ আৰু বাটকটীয়া বুলিও ক'ব লাগিব। গোটেই কথাটো অতিকৈ দুখ লগা কথা। গুৱাহাটী বিশ্ববিদ্যালয়ৰ অসমীয়া বিভাগৰ PhDক লৈ চৰম অপমানসূচক এই অভিযোগৰ পিছত অখ্যাত ছয় ব্যক্তিৰ দাবী, পৰীক্ষা কৰক বিগত 15-20 বছৰৰ অসমীয়াত PhD প্ৰাপ্তৰ গৱেষণা পত্ৰৰ। এই অভিযোগৰ প্ৰত্যুত্তৰত অসমীয়া বিভাগৰ মুৰব্বী অধ্যাপিকা বিভা ভৰালীয়ে ক'লে, সকলোৱে জানো যে আমাৰ অসমীয়া ভাষা এনেকুৱা বা অসমীয়া বিষয় এনেকুৱা এটা বিষয় যিটো ইণ্টাৰ ডিচিপ্লিনেৰ বিষয়, কি গুৰুত্বপূৰ্ণ যিটো বিষয় তাত অৱতাৰণা কৰিছে যে বাংলা আৰু উৰিয়া পণ্ডিতেও আনকি আমাৰ অসমীয়া বিভাগৰ গৱেষণা পত্ৰবিলাক পৰীক্ষা কৰে, কিন্তু বাংলা আৰু অসমীয়া, অসমীয়া বাংলা উৰিয়া এই গোটেইকেইটা ভাষা হ'ল আচলতে ভগ্নী ভাষা। অসমীয়া বিভাগৰ বিৰুদ্ধে এনেদৰে সৰব হোৱাৰ বিপৰীতে হিন্দী আৰু বাংলা ভাষাৰ পক্ষ ল'লে ৰহস্যময় ছয় ব্যক্তিয়ে। তেওঁলোকৰ অভিযোগ, অসমীয়া ভাষাৰ গৱেষক ছাত্ৰই অসমীয়াতে গৱেষণা পত্ৰ লিখাৰ বিপৰীতে বাংলা আৰু হিন্দী ভাষাৰ ছাত্ৰই লিখিব লাগে ইংৰাজীত। এই ব্যৱস্থাৰ অৱসান ঘটাবলৈ দাবী জনাই তেওঁলোকৰ প্ৰশ্ন, ইফ দিছ ইজ নট এ গেম দেন হোৱাট ইট। এনে অনেক বিস্ফোৰক অভিযোগ সম্বলিত পত্ৰখনক লৈ এতিয়া চৰ্চা বিশ্ববিদ্যালয়ৰ চুকে কোণে। কেমেৰা পাৰ্চন তপনৰ সৈতে মানসজ্যোতি বৰুৱা, News 18, অসম, নৰ্থ ইষ্ট।